হেল্ল' গাইজ, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল। আজি আপোনালোকক মই এফালে লৈ যাম, আৰু লৈ যাম মানে বাজনী ঘৰলৈ যাম আজি, আৰু বাজনীয়ে আজি মোৰ নতুন এটা গেটআপ দিব আৰু আপোনালোকক দেখাম কি গেটআপ দিয়ে। তো ভিডিঅ'টো চাই থাকিব লাষ্টলৈকে। এতিয়া ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হেল্ল' এভৰিৱান, এতিয়া মই বাজনীৰ ঘৰ পালোহি। তাই অলপ দেৰিৰ পাছত মোৰ মেকআপ কৰিব আৰু দেখাম আপোনালোকক মোক দেখিবলৈ কেনেকুৱা লাগে মেকআপত। আমাৰ এই বাইদেউ মেকআপ কৰিব, আপোনাৰ ইন্ট্ৰডাকশ্যনটো দি দিয়ক। পূজা পাওনা, মোকো চাহ দিছে খাবলে, তাৰপাছত বোলে মোক একো খাবলে নিদিয়ে। আজি তুমি মোক কিহৰ কাৰণে মাতিছা কৈ দিয়া, চাছপেঞ্চ মানে। ঠিক আছে, আপোনালোকে সেইখনকে চাই থাকিব ভিডিঅ'টো তেন্তে। এতিয়া ৰেডি হৈছোঁ, পাছত দিগদাৰ হ'ব কাৰণে এতিয়া তাই ব্লাউজ পিন্ধাই লৈছে এজনী বাজনী, আৰু এতিয়া তাই মোক আজি মেকআপ কৰিব। বাট মেকআপৰ লুকটো আপোনালোকক পাছত দেখাম, তো তেতিয়ালৈকে ভিডিঅ'টো চাই থাকক। তো ফাৰ্ষ্টে মুখখন ক্লিন কৰি লৈছে। এতিয়া মই লগাইছোঁ ক্ৰীম মুখত, আৰু এতিয়া লগাম মই প্ৰাইমাৰ। কেনেকুৱা লাগিছে আৰু অলপ ফুট কৰি লওঁ। ৰাতি দেখিলে মোক ভয় খাব এনেকে ওলাই দিলে ক'বালৈকে, এতিয়াই ভয় খাব, আৰু অলপ পিছত থাকি আৰু ভয় খাবতো। ফাউণ্ডেশ্যনে লগোৱা নাই, ফাউণ্ডেশ্যন লগাই নিমিলালে যে বগা বগা থাকে যে। হাই গাইজ, মোক কেনেকুৱা লাগিছে, ৰাতি দেখিলে আপোনালোকে মোক ভয় খাবনে কমেণ্টত ক'ব দেই। এয়া আমাৰ মেকআপ আৰ্টিষ্টৰ অৱস্থা চাওক, পুৰা বস্তু খুচুৰাত লাগি গৈছে। তো এতিয়া মোৰ মেকআপ অলম'ষ্ট ডান হয় নাই, আৰু এতিয়া হেয়াৰ কৰিব অলপ বাকী আছে। আৰু এতিয়া চুলি, চুলি কি কৰিবা, খোপা বান্ধিবা, খোপা বান্ধিম এতিয়া। তাৰপাছতে ফাইনেল আউটপুটটো পাছত দেখাম, চাই থাকক আপোনালোকে আমাৰ ভিডিঅ', আমাৰ ভিডিঅ' আপোনালোকে চাই থাকক, অলপ পিছত দেখি পাব আৰু। মানে গেটআপটো অলপ চেঞ্জ হ'ল, ব্লাউজ কাপোৰ চেঞ্জ হ'ল, আৰু এতিয়া এই খোপাত ফুল লগাই আছে বাই। তো কেনেকুৱা লাগিছে ক'ব, ইমানে গৰম ঘামে গৈছে পুৰা। লোক মেকআপ কৰিকে ৰেডি হৈ গেয়া, আৰু আমি খুব মাথা পে মাথে মে মাথে মাথে পে ফুল কি বুলি কয় গজৰা লগা গজৰা লগা ৰে আহে। কিতনা আচ্ছা হিন্দী বোল রে, বোল রহি হু, মানে মানুহে শুনিলে মানে বেহুসে যাব মো হিন্দি। মাথে পে আজি হাম গজরা লগা রহি হে, লগা রহে হে, লগা রহি হে, লগা রহা হু। আর আপ লোগ কমেন্ট করকে বতায়ে, বতাও কি হলো, বতাও, হ্যাঁ বতাও কেসে লাগ রহি হো। মেৰা হিন্দী শুনকৰ আপ লোক বেহুছ মাত হৈ যায় যায় কি, বেহুছ বেহুছ না লেকিন আভি মাত থনা, আভি মাত থনা, মেৰে খুবসূৰত মে বেহুছ না লেকিন মেৰা হিন্দী সো কে সো কে ইসতে বেহুছ মাত থনা, বেহুছ মাত থনা ফুননে কি হিয়া। ওম মঙ্গলম মঙ্গলম ভগবান বিষ্ণু, ওম মঙ্গলম তনু হরি। মসুইম বারে মে মো বিয়া বাদি দিলা, আব হাম সারি ছোডা হে ভুল নাযাব আমি কিবা দিছো বুলি। এয়া আমাক কল লিপষ্টিক, লিপষ্টিকে ব্যৱহাৰ কৰিছো। হায় মেৰা শাদী হ'ল গেয়া, ৱো ভি এক লড়কি সে, হায়
এতিয়া সেন্দুৰ চেন্দুৰ লৈ মই পুৰা কইনাৰ গেটআপত, আৰু আপোনালোকে দেখিছে চাগে আমাৰ মৌচুমী বাই সজাই দিলে মোক, আৰু মোৰ বহুত ভাল লাগিছে। আপোনালোকক কেনেকুৱা লাগিছে ক'ব, আৰু তাই ক'ব তুমি যোৱা নহয় ন মেকআপ কৰিবলৈ, অঁ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু তাইৰ ইউটিউব চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাইৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, আৰু হয় তাই দি দিব নহয়, আপোনালোকেও মোক মোৰ ভিডিঅ' চাব, চাই কেনেকুৱা পালে জনাব। এয়া তুমি কৈ দিয়া মোৰ মোৰ চেনেলটোৰ বিষয়ে কি ক'বা। এয়া তন্ময়ী বুঢ়াগোহাঁই, আপোনালোকে তাইৰ চেনেলটো ভিডিঅ'বিলাক চাব আৰু ছাবস্ক্ৰাইব কৰিব যিসকলে কৰা নাই, আৰু লাইক কমেণ্ট সকলোবোৰ কৰিব। আৰু আজি যিটো মই মেকআপ দিলোঁ সেইটো ভিডিঅ' আপোনালোকে চাব, তাইও দিব ময়ো দিম, আৰু কেনেকুৱা পালে আমাৰ দুইজনীকে জনাবলৈ নাপাহৰিব। ঠিক আছে, মেকআপ কৰি হৈ গ'ল আৰু ফটো মাৰিলোঁ, আৰু এতিয়া এই মুখ চাফা কৰি দিছোঁ, আৰু এতিয়া আচলত ওলাই গৈছে পূৰা। খালি এতিয়া এয়া লৈ পিনে মই কেনেকৈ যাম ঘৰলৈ তাকে ভাবি আছোঁ। আজি মৌচুমী বাৰ লগত মোৰ ৰিষ্টা পাকি হৈ গ'ল। এতিয়া মই আহি পাই গ'লোঁ ঘৰ, আৰু এনেকৈ ভাত খাই মেলি আহিলোঁ, পূৰা বহুত ভোক লাগি আছিলে কাৰণে ভাত খুৱাই মেলি পঠালে, আৰু এতিয়া এয়া স্প্ৰে মাৰি দিলে কাৰণে মোৰ চুলি হৈ গ'ল জঠৰ, কাৰেণ্টৰ শ্বৰ্ট দিয়াৰ নিচিনা। আৰু ইয়াত আহিছে সেন্দুৰ, মানে সেন্দুৰ নহয় আৰু লিপষ্টিক, এতিয়াটো চফা কৰিব লাগিব। আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এয়া হৈছে তাই কৰা মেকআপৰ ফাইনেল লুক, আপোনালোকে যদি ভাল পাইছে তাইক কণ্টেক্ট কৰিব পাৰে, আৰু তাই ইউটিউবৰ চেনেলৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিম। আৰু মোক মেকআপত কেনেকুৱা লাগিছে দেখিবলৈ, মেইনলি কইনাৰ সাজত দেখিবলৈ মোক কেনেকুৱা লাগিছে, প্লিজ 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 কমেণ্টত জনাবলৈ নাপাহৰিব।